প্ৰধানমন্ত্ৰীৰ উচ্চতৰ শিক্ষা অভিযানে আমাৰ দেশ আৰু আমাৰ ৰাজ্যৰ উচ্চ শিক্ষা জগতত এক নৱজাগৰণৰ সৃষ্টি কৰিব আজি মই গৌৰৱ অনুভৱ কৰোঁ যে বহুমুখী শিক্ষা আৰু গৱেষণা বিশ্ববিদ্যালয়ৰ অধীনত প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানত ডিব্ৰুগড় বিশ্ববিদ্যালয় এইবাৰ এশ কোটি টকা ভাৰত চৰকাৰৰ পৰা লাভ কৰিবলৈ সক্ষম হৈছে লিংগ সমতা আৰু অন্তৰ্ভুক্তি পদক্ষেপৰ অধীনত উচ্চ শিক্ষাসমূহৰ বাবে জিলা ভিত্তিক মুঠ বিশ কোটি টকা পুঁজি আৱণ্টন দিয়া হৈছে বাস্কা জিলাৰ পাঁচখন শিক্ষানুষ্ঠান যেনে গোৰেশ্বৰ মহাবিদ্যালয় বৰমা মহাবিদ্যালয় বি বি কিষাণ মহাবিদ্যালয়লৈ তিনি কোটি টকাকৈ জ্ঞানপীঠ ডিগ্ৰী মহাবিদ্যালয়লৈ ছিয়ানব্বৈ দশমিক চল্লিছ লাখ টকা শালবাৰী মহাবিদ্যালয়লৈ তিনি দশমিক ষাঠি লাখ টকাৰ পুঁজি কাছাৰ জিলাৰ নখন মহাবিদ্যালয় ক্ৰমে জনতা মহাবিদ্যালয়লৈ চাৰি কোটি টকা গুৰুচৰণ মহাবিদ্যালয়লৈ তিনি কোটি টকা পশ্চিম শিলচৰ মহাবিদ্যালয়লৈ ডেৰ কোটি টকা বৰখলা চৰকাৰী আদৰ্শ মহাবিদ্যালয়লৈ চল্লিছ লাখ টকা শিলচৰ মহাবিদ্যালয় আৰু শিলচৰ কন্যা মহাবিদ্যালয়লৈ ত্ৰিছ লাখকৈ টকা কাছাৰ মহাবিদ্যালয়লৈ পঁচিছ লাখ জে এন সিংহ মহাবিদ্যালয়লৈ বিশ লাখ এম চি দাস মহাবিদ্যালয়লৈ পাঁচ লাখ টকাৰ অনুদান প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানত আগবঢ়োৱা হৈছে মহাবিদ্যালয়ৰ সৰলীকৰণ অনুদানৰ সহায়ত ৰাজ্যৰ চৈধ্যখন প্ৰাদেশিকৃত মহাবিদ্যালয়ত প্ৰায় সত্তৰ কোটি টকাৰ পুঁজি আৱণ্টন দিয়া হৈছে শ্ৰীমন্ত শংকৰ মাধৱ মহাবিদ্যালয় কে চি দাস বাণিজ্য মহাবিদ্যালয় মঙলদৈ মহাবিদ্যালয় কন্যা মহাবিদ্যালয় আৰ কে নগৰ মহাবিদ্যালয় সাপেঘাটী মহাবিদ্যালয় এছ কে ৰয় মহাবিদ্যালয় লখিমপুৰ বাণিজ্য মহাবিদ্যালয় বৰপথাৰ মহাবিদ্যালয় ধেমাজি ছোৱালী মহাবিদ্যালয় লখিপুৰ মহাবিদ্যালয় মানেবেন্দ্ৰ শৰ্মা মহাবিদ্যালয় আৰু থং নকবে মহাবিদ্যালয়লৈ পাঁচ কোটি টকাকৈ আৰু বামুণ্ডী মহাবিদ্যালয়লৈ চাৰি দশমিক পঁচানব্বৈ কোটি টকাৰ পুঁজি আৱণ্টন দিয়া হৈছে বিশ্ববিদ্যালয় অনুদান আয়োগৰ সহায়ত কটন আৰু বড়োলেণ্ড বিশ্ববিদ্যালয়লৈ বিশ কোটিকৈ সৰ্বমুঠ চল্লিছ কোটি টকাৰ পুঁজিৰ আৱণ্টন দিয়া হৈছে এই পুঁজিৰ সদব্যৱহাৰ আমি যদি নিশ্চয়তা কৰিব পাৰোঁ বা নিশ্চিত কৰিব পাৰোঁ তেনেহ'লে অনাগত দিনত অসমৰ আৰু বহু মহাবিদ্যালয়লৈ আমি প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানৰ পৰা অনুদান আনিবলৈ সক্ষম হ'ম মই আজিৰ যিসকল শিক্ষানুষ্ঠান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা আদি কৰি যিসকলে শিক যিসকল শিক্ষানুষ্ঠান প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানৰ দ্বাৰা উপকৃত হ'ল তেওঁলোকক প্ৰতিটো টকাৰ সদ্বৱহাৰ কৰিবলৈ মই আহ্বান জনাম যাতে তেওঁলোকৰ পুঁজিৰ সদ্বৱহাৰে অসমৰ বাকী মহাবিদ্যালয়সমূহকো পুঁজিপ্ৰাপ্তিৰ পথ মুকলি কৰি দিয়ে